মায়ে বনোৱা মানকচু ঠাৰিৰ এটা সাধাৰণ ৰেচিপি। বেছি একো নাই, তেলত নহৰুকে ফুটমান থেতেলিয়াই জিৰা শুকান জলকীয়া দি অলপ লৰাই বগৰাই তাৰ পাছত কচু ঠাৰিখিনি বহাই দিব। কচু ঠাৰিখিনি দি নিমখ হালধি আন্দাজ মতে দি পেলাই ঢাকনা মাৰি পেলাই বনাই লৰাই বগৰাই বনাই থাকিলেই হ'ল। মাজে মাজে খুলি কেঁচা জলকীয়া ফালি দিব যিমান দিব মন যায়। ইমান সাধাৰণকৈ বনালেও আকৌ খাবলৈ আকৌ বৰ সোৱাদ হয়। আপোনালোকে কেনেকৈ বনায় বাৰু মন কচু ক'বচোন। আমি আকৌ আলুও দিছোঁ, কচু বনাই ৰেডি। কিমানখিনি কচু কিমান অকণমান হৈ গ'ল হয়নে? খাবলৈ আকৌ বৰ ভাল হৈছিলে, খাই চাবচোন আপোনালোকেও।